ज्ञान बुली कथा आसे ना नाय हा त तने कय किय कइसो जिखन घर कारणे त थानाले जाबलगा होल एको दुख नकरा कय बदनामर भाग लबलगा होल आरो सेखन घर कारणे त हासुटिया टका किता दिबोले उलाइसो तु निजर भविष्यतर कथा भाबिसन नाय माय हे मानुजनिक बसुवा तु मु दायित्व तय कथा तु बुझा नाय त दायित्व पर निजे निजे गात पाति लइसो किय बरहा माकक बसा बोले उसरर मानु परियालर मानु एजनो आगबाही अहा नाय किय तय साकरी करो ने व्यवसाय करो तु किहे पाइसे हा गाँव मानुबूर आगबाही नाहिल बुलिए मैं आगबाढ़ जो भूल हम पारे नेकि सेइजनी मानुहे मोक निजर लड़ा बुली भावे ओइ आज सेइ मानुजनी हस्पिटल पड़ थका शुनी मैं घर शांतिया थाकिब पारिम नेकि निजे कसु तुक बुझाय एकु लाभ नाय नहय मा आनर दरे मैं हब नखुजु अंततः मोर आपुन मानु कोनोबा विपदत पड़िले मैं चाय थाकिब नोवारु तय टकाटो दे मैं तोर पर जेने कोइ निसु तेने कोइ उभटाइ दिम सा माय मानु घर विपदर उपरी विपद एने समय मैं मानुबूर सहायता करूँ आम भगवान चकु मिली चाह जी कर तुक मैं एक नक आलमारी जा कत कि विल लगे विल देखी ताके बोलू मातू ने नामातू ताके भाभी आसीलू
ই কোট অলপ ফুলাই গৈছে। পিছে শুই থাকিলে তোমাক বৰ ধুনীয়া দেখি। কি ক'লে? নাই, ধেমালি কৰিছো। আপুনি মুখ হাত ধুই লওক, মই চাহ কৰোঁ। এনেকৈ ঘপককৈ ওলালেহি যে, কিবা কথা আছিল নেকি? মানে ফোন এটা কৰা হ'লেও কথা নাছিল, অৱশ্যে এনেও মই আপোনাৰ ওচৰলৈ যোৱা কথা আছিলেই। মই জানো নহয় মানুহক কাক কেতিয়াৰ প্ৰয়োজন হয়। চাওক, আপুনি হয়তো মোক মনে প্ৰাণে ভাবি আছে, আৰু সেইবাবে মই আপোনাৰ ওচৰত স্বয়ং উপস্থিত হৈছোঁহি। এইখিনি সময়ত আপুনিয়ে মোৰ ত্ৰাণকৰ্তা। পিছে এটা কথা, ভগৱানৰ ওচৰলৈ যেনেকৈ এটা দক্ষিণা দি প্ৰাৰ্থনা আগবঢ়ায়, ভগৱানে প্ৰাৰ্থনাটো শুনে। ঠিক তেনেদৰে সেই খাকী ভগৱানকো অলপ দা দক্ষিণা কৰি প্ৰাৰ্থনা আগবঢ়াবচোন। আপোনাৰ মনৰ কামনা কিজানি পূৰ্ণ হ'ব। খাকী ভগৱান, আপুনি কিন্তু বেছ ৰসিক মানুহ দেই। প্ৰেচাৰ থকা মানুহ যে, কোন সময়ত ইপুৰি পাওঁগৈ একদম গম নাপাওঁ, বুজিছে? সেইবাবে হাঁহি মাতি থাকোঁ আৰু চবৰ লগতে। ন বকুল? হয় ছাৰ। অ' চাওকচোন, স্বয়ং খাকী ভগৱান আহি মোৰ ঘৰৰ দুৱাৰ মুখত মই বাৰাণ্ডাতে বহাই থৈ দিছোঁ। আহক আহক, ভিতৰলৈ আহক। বলক বলক বলক। ই ক'ত গ'ল জানো? ক'লৈ বা ওলাই গ'ল? তুমি যিমান ধুনীয়া চাহকাপ কিন্তু কিছু ধুনীয়া বনাইছা দেই। মই আকৌ হাজাৰ চেষ্টা কৰিলোঁ, এনেকুৱা চাহ বনাব নোৱাৰোঁ নহয়। চন্দনৰ ভাল দিন আহি আছে। সি আকৌ মোৰ ভাল বন্ধুটো। চন্দনে কৈছে, ক'বই লাগিব। আৰু এই বিপদৰ সময়ত সহায় নকৰিলে কিহৰ বন্ধু, হয় নাই? তোমালোকৰ আগৰ প্ৰেমৰ কথাখিনি সি মোক কৈছে। হয় নেকি? তোমালোকৰ প্ৰেম কিন্তু একেবাৰে লেলা মজনুৰ প্ৰেম। হে, কিছু ভাগ্যৱান দেই তোমালোক। প্ৰেম কৰি তোমালোকে সংসাৰ পাতিছা, এনেকুৱা ভাগ্য কাৰোৱে নাথাকে নহয়। হয়, সেইখিনি ক্ষেত্ৰত কিন্তু ঈশ্বৰক ধন্যবাদ দিব লাগিব। তুমি কিন্তু কিছু সাহসী ছোৱালী দেই। কিয় ক'লে? বিয়াৰ দিন বাৰ ঠিক হোৱাৰ পিছত চন্দনলৈ পলাই গুচি আহিছা। সকলোৱে নোৱাৰে, তাতে আকৌ মৌজাদাৰৰ ল'ৰাৰ লগত বিয়া কেঞ্চেল কৰি। বাহ, আচৰিত লাগে। আৰে, বেয়া পাইছা নেকি? হে, মই ধেমালিহে কৰিছোঁ। বেয়া নাপাবা হা, মই আচলতে সৰুৰ পৰা ল'ৰাটো বৰ ধেমেলীয়া। পটককৈ কিবা এটা কথা কৈ দিওঁ যে মানুহে পটককৈ বেয়াই পাই যায়, কিন্তু মোক যোনে বুজি পায় তেওঁলোকে মোক কিন্তু বুজিহে পায়। আকৌ থেংক ইউ ফৰ দ্য আছামিজ টি। ৱেলকাম। মই অলপ বাহিৰৰ পৰা আহোঁ। সো টেষ্টি চাহ। আচ্ছা তামুলি, খাকী ভগৱান বুলি মাতকচোন, কিবা এটা ভাল লাগিছে নামটো। আচ্ছা আচ্ছা আচ্ছা, হে খাকী ভগৱান, মোক কিবা এটা উপায় দিয়ক না। আপুনি কথাটো বুজিও কিয় নুবুজা নিচিনা কৰি গৈছে দাদা। অ ৰ'ব ৰ'ব, আপোনাৰ আই কিউ কিন্তু ভালেই দাদা। কথাটো সেইকেই নহ'ল, আপুনি বুজি পাই গ'ল ন? এই বকুল! অঁ ছাৰ। এই দাদাই কিবা দিছে, লৈ লওঁ। সৰু কাপোৰ কেইটামান লৈ ল'বি ভিতৰত পিন্ধা। কিনো কয় ছাৰ, মই আপুনি কোৱাৰ দৰে কথাবোৰ আগবাঢ়িছো।
মানে বৰখাৰ ভনীয়েককে মোৰ ঘৰৰ বোৱাৰী কৰি আনিম। কিন্তু যদি মানুহ ঘৰ মান্তি নহয় তেতিয়াহ'লে কি কৰিম? মইতো আৰু মাইকী মানুহজনীৰ লগত কাজিয়া কৰিব নোৱাৰোঁ। মোৰ মান সন্মানৰ কথা আছে। মানহানি কেছ কৰি দিয়ক। মানহানি কেছ? আপোনাৰ ল'ৰালৈ বিয়া হ'ম বুলি কথা দিছিল, আপোনালোকে বিয়াৰ প্ৰস্তুতি চলাইছিলে, আপোনালোকে ইমান টকা খৰচ কৰিলে, যা যোগাৰ কৰিলে, শেষত ছোৱালী বেলেগক দি দিলে। এতিয়া আপুনি একদম 1 কোটি টকাৰ মানহানি কেছ দি দিয়ক। ইমান টকাৰ মানহানি? অঁ বেছি হ'ল। অঁ বহুত বেছি হ'ব। 50 লাখ টকা মানুহ দি দিয়ক। তেওঁলোকে টকা দিব নালাগে। কেৱল আইনৰ ভয়ত যে আপোনালোকৰ ঘৰলৈ তেওঁলোকৰ ঘৰৰ সৰু ছোৱালীজনী বিয়া দি দিয়ে। IPC ছেকশ্যনত এইবোৰ কথা লিখা আছে নেকি ডাঙৰীয়া? এই খাকী ভৱন বুলি মাতকচোন, নামটো কিবা ভাল লাগিছে আপোনাৰ মুখত। ন বকুল, চন্দন ক, ভাবিজীয়ে মোক কিবা কথাত বেয়াই পালে নেকি? মৰসায়াকো তোক কিয় বেয়া পাব? নহয়, অথনি অকণমান ধেমালি কৰিছিলোঁ, সেইটো বেয়াই পালে নেকি মোক? নাই নাই, বেয়া নাপায়। আৰু তইনো কি বেয়াকৈ ক'লি তাই যে বেয়া পাব? নহয় মানে, অথনি গাঁৱৰ পৰা ল'ৰা এটাই মোলৈ ফোন কৰিছিল, মোৰ লগৰে, কিবা কথা প্ৰসংগত তহঁতৰ কথা কিছুমান ক'লে। গাঁৱত বোলে এতিয়া তহঁতৰ কিছুমান কথা ওলাই আছে, তাকে মই ভাবিজীক কৈছিলোঁ, কিবা বেয়াই পালে নেকি? ভাবিজী বেয়া পালে নেকি মোক? নাই পোৱা দাদা, আচলতে মোক গাঁৱৰ মানুহে দুখ দিব বুলি মই জানো। মই বিয়া ভাঙি অহাটো দূৰৰে কথা, মই মৌজাদাৰৰ পুতেকৰ লগত বিয়াই হ'ব খোজা নাছিলোঁ। আচলতে এতিয়া ঘটনাটো কি? নহয়, তুমি যদি তাৰ লগত বিয়া হ'ব খোজাই নাছিলা তেনেহ'লে খোলাখুলিকৈ ঘৰত কৈ নিদিলা কিয়? এনেকৈ বিয়াখন ভঙাৰ পিছততো মানুহে তোমাকেই দুখ দিব ন? মানে এটা ঘটনাৰ অন্তৰালত যে কিবা কথা থাকিব পাৰে সেইটো ইমান বিচাৰ নকৰেতো। সেইটোৱেতো ভুল হ'ল, মই কথাবোৰ আগতে সাহস কৰি ক'ব লাগিছিল। সঁচা কথা কওঁ যদি, তাক মই কেতিয়াও ভালেই পোৱা নাছিলোঁ, সি মোক জোৰ কৰি ভাল পাব খুজিছিল। সি এটা বিৰাট অসভ্য আৰু অভদ্ৰ ল'ৰা, চৰিত্ৰও বেয়া। কথাবোৰ জনা আচলতে মোৰ দেৰি হ'ল, যদি মই আগতেই জানিলোহেঁতেন তেনেহ'লে বহুত আগতে মই এইবোৰ সমস্যা সমাধান কৰিব পাৰিলোহেঁতেন। মোৰ মনত আছে তাক মই প্ৰথম লগ পোৱাৰ দিনটো। আছো মই, কচোন। নাই এনে বোলো খবৰ এটাকে লওঁ। ঐ শুনচোন কথা এটা, ক। এই হেৰি পতিয়া মাছত ছোৱালীজনী লগ পালো। কোননো, চিনি পাইছ জানো? মই চিনি পোৱা নাই। ভাল লাগিছে নেকি? তেনেকুৱাই আৰু। ক'ত আছে এতিয়া? সন্মুখেদি গৈ আছে। আমাৰ দৰ্জী জীয়েক। আচ্ছা আচ্ছা, দে হ'ব দে হ'ব দে, টেনচন নল'বি দে, হ'ব দে। সেইদিনাৰ পিছত
তন্ময়ক মই প্ৰায়ে দেখা পাইছিলোঁ। সি মোক লগ পাবলৈ কলেজৰ গেটত ৰৈ থাকে। তাৰ আচৰণবোৰ দেখি খুব খং উঠিছিল। যিমানে মই তাৰ পৰা পলাবলৈ চেষ্টা কৰিছিলোঁ, সি মোৰ পাছে পাছে ঘূৰিবলৈ চেষ্টা কৰিছিল। আৰু এদিন আমাৰ দৰ্জী দোকান পাইছিলগৈ। খুৰীদেউ নাই নেকি? মা নাই নহয়, কওকচোন। নাই, কথা এটা কব লগা আছিলে। মোকে কওক। মানে ইয়াত যে যিমানবোৰ দোকান দেখিছা, সেইবোৰ মোৰ দেউতাৰ হয়। একচুৱেলি ভাড়া দি থোৱা আছে, তাৰ উপৰি গোটেই বজাৰখন দেউতাই ডাকত লৈ থৈছে। আৰু কিবা যদি অসুবিধা পোৱা মোক ফোন কৰিবা। হ'ব দিয়ক। এটা কাম কৰা, তোমাৰ ফোনটোৰ পৰা মোলৈ এটা ফোন কৰাচোন। কিয়? আৰে কিবা যদি ক'ব লগা থাকে বা কিবা অসুবিধা থাকে, তেতিয়া ফোন কৰিবলৈ তোমাৰ ফোনত মোৰ নাম্বাৰটো নালাগিব জানো। একো নাই দিয়ক, আমাৰ একো অসুবিধা হোৱা নাই। মায়ে আজি ইমান দিন ইয়াতে কাম কৰি আহিছে, আৰু ওচৰৰ সকলো মানুহ চিনাকিয়ে, যেতিয়া একো অসুবিধা হোৱা নাই। নাই নাই, মই তোমাৰ মাৰ কথা চিন্তা কৰা নাই, তোমাৰ কাৰণে চিন্তা কৰিহে কথাটো কৈছো। পঢ়ি লওনে? হেৰি কৰাচোন, মোৰ নাম্বাৰটো লিখি লোৱা। লিখি লোৱা। 9957888824। মোলে ফোন এটা কৰি দিয়া। ফোন এটা কৰি দিয়া আকৌ। অঁ, আহিছে। আৰু শুনা, এতিয়াৰ পৰা তুমি এইখন দোকানত ভাড়া দিব নালাগে। কিয়? কিয় মানে, মই তোমাক মোৰ ফোন নাম্বাৰটো দিছোঁ, তাৰপিছত ভাড়া নালাগে বুলি কৈছোঁ। কিয় কৈছোঁ বুজা নাইনে? তুমি লাগা, মই আহিছোঁ। বা, কি ভাবি আছ? কালিৰ কথাটো ভাবিছোঁ ৰ। ল'ৰাজনে মোৰ ফোন নাম্বাৰটো লৈ গ'ল, দোকানত ভাড়া নালাগে বুলিও ক'লে। কথাটোত কিবা মোৰ ভয় ভয়ে লাগিছে অ ভণ্টি। ল'ৰাজন বেয়া হ'ব নালাগে চাগে, তোক ফোন কৰিছে নেকি? এ, তেনেহ'লে কিনো, ধনী মানুহৰ কথা, এখন দোকানৰ ভাড়া নল'লে সিহঁতৰ কি খোৱা ভাতৰ অসুবিধা হ'ব নেকি? তাতে আকৌ মোজাত আৰু পুতেক, দেউতাক বোলে ৰাজনীতিৰ লগতো জড়িত। সেইখন হেনো মন্ত্ৰী এমেলাৰ ভাত ঘৰ, আৰু বজাৰো হেনো 4-5খনমান আছে। এ, ভালে হৈছে দে, ভাড়া নলওঁ বুলি কৈছে যদি আমাৰে ভাল। ঐ, তই আকৌ এইবোৰ কথা মাক নক'বি দেই, মায়ে চিন্তা কৰি থাকিব। মই আৰু কেইদিনমান দোকানলৈ নাযাওঁ, বুজিছ? হ'ব দে, নকওঁ।